হে গাইজ, গুড মৰ্ণিং অল অফ ইউ গাইজ। আজিৰ ভিডিঅ'ৰ মূল টপিকটো কি জানেনে গাইজ? এই যে আপোনালোকে চাই আছে মোবাইলটো, এইটো ব্লাষ্ট হৈ যাব পাৰেনে? আপোনালোকে থাম্বনেইল চাইছে, টাইটেলো চাইছে, যদি ব্লাষ্ট হয় কি কি কাৰণে মোবাইলটো ব্লাষ্ট হয়, যদি এটা স্মাৰ্টফোন আপুনি চলাই আছে তেনেহ'লে এই ভিডিঅ'টো আপোনাৰ বাবে। আপুনি চাই থাকক সম্পূৰ্ণ ভিডিঅ', আপুনি এই ভিডিঅ'টোৰ পৰা জানিব পাৰিব। ব'লক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো গাইজ, আমি প্রথমে এইটো কথা জানিব লাগিব যে আমার মোবাইল ফোনটো কি কি কারণে ব্লাস্ট হব পাৰে। বন্ধুসকল, গেম খেলিলে, বেছি নেট চলালে, চার্জত লগালে, কিন্তু কিহর কারণে হব পাৰে? সকলো যদি নহয় তেনেহলে ব্লাস্ট কিয় হব? গাইজ, এটা কথা মনত রাখব যে যেনেকে আপনার এটা জীবন, এই মোবাইল ফোনের তো এটা আপনার ভিতর, মোর ভিতর ভগবানে কি দিছে না জানো, কিন্তু এই মোবাইল ফোনটার ভিতর এটা আত্মা আছে, যেটা প্রসেসর মেইন হৈছে প্ৰচেচৰ। এতিয়া ধৰক আপোনাৰ ফোনটো যদি আপুনি গেম খেলি থাকে, লগত চাৰ্জত লগাই, লগত আকৌ মিনিমাইজ কৰি কেতিয়াবা ফোন কৰি আছে, লগতে ইণ্টাৰনেট কানেকশ্যন অন কৰি দিছে, ইণ্টাৰনেটো চলাই আছে, এতিয়া ধৰি লওক মোবাইলৰ প্ৰচেচৰটোৱে, মানে আপোনাৰ মোবাইলৰ যে আপোনাৰ ইঞ্জিনটোৱে কিমান কাম কৰি আছে। মই এতিয়া ভিডিঅ' বনাই আছোঁ আপোনালোকৰ লগত, মই কিমান এটা ধ্যান দি কথাটো পাতি আছোঁ আপোনালোকৰ লগত, কেমেৰা সন্মুখত আপোনালোকৰ সন্মুখত কথা পাতিছোঁ, কিমান এটা ৰিস্কৰ কথা, ইমান মানুহে মোক চাই আছে, লগতে এই যে সেটআপ বেটআপ দি বহুত ৰিস্কত ভিডিঅ'টো বনাইছোঁ, কি কথা কৈ আছোঁ মই চিন্তা কৰি আপোনালোকৰ লগত কৈ আছোঁ। গতিকে এই মোবাইলটোৰো এটা চিন্তা থাকে যে আমি গ্ৰাহকক, মানে মোৰ অনাৰজনক, মোৰ মালিকক মই কেতিয়াও দুখ নিদিওঁ, গতিকে তেওঁ মোবাইলটো এইটো চেষ্টা কৰে, গতিকে আপুনি তেওঁকো দুখ দিব নোৱাৰিব। যদি আপুনি তাৰ লগত বেয়া কৰে, আপোনাকো বেয়া ফল দেখুৱাব। ঠিক তেনেদৰে যেতিয়া সকলো কাম মোবাইলত চলি থাকে, সেই সময়ত মোবাইলটো হৈ যাব পাৰে ডেড, কিন্তু ব্লাষ্ট কিমান সংখ্যাত? 1% হৈ যাব পাৰে ব্লাষ্ট, কাৰণ যেতিয়া বেটাৰী গৰম হয় মোবাইলৰ, মোবাইলটো ব্লাষ্ট কেতিয়া হয়? মোবাইলটো আপোনাৰ এই যে ইঞ্জিনটো, ইঞ্জিনৰ পৰা ব্লাষ্ট নহয়, ব্লাষ্ট কেতিয়া হয় জানেনে? বেটাৰীত। কিন্তু কোম্পানী ইমান সহজ কথা নহয়, কোম্পানী এনেকৈ কোনো কাম নকৰে যে মোবাইলটো ব্লাষ্ট হওক, কোনো গ্ৰাহকৰ হেৰি হওক, আমাৰ কোম্পানীটো বেণ্ড হওক, এনেকৈ কোনো নিবিচাৰে। গতিকে আপোনালোকে, ইয়াৰো এটা জীৱন আছে, আপোনালোকে যেতিয়া মোবাইলটো চলাই থাকে, চাৰ্জত লগাই, লগতে হেডফোন লগাই আকৌ গান শুনি থাকে, গতিকে আপোনালোকে বহুতো এনেকুৱা ধৰণৰ বিজ্ঞাপন, আপোনালোকে বহুতো ধৰণৰ ফেক নিউজ, ৰিয়েল নিউজ চাইছে যে মোবাইলটো হেডফোন লগোৱা থাকে কাৰোবাৰ কাণত আৰু সেইবিলাক ফটোত জ্বলি তলি একদম মানুহৰ পৰা অৱস্থা নাই। কিন্তু এইটো আচলতে কেনেকৈ জানেনে? এই ছেম প্ৰব্লেম যে যেতিয়া মোবাইলত গানো শুনি আছে, আপুনি হেডফোন লগাই, নেটো অন কৰি থৈছে, মোবাইলটো চাৰ্জত লগাই থৈছে, প্ৰব্লেমটো কি হ'ব পাৰে? এই বেটাৰী যেতিয়া গৰম হৈ যায়, বেটাৰী আৰু লোড ল'ব নোৱাৰে, লোড ল'ব নোৱাৰে, প্ৰচেচৰে কয় ভাই মই আৰু পৰা নাই, পিছত বেটাৰী আৰু কি কৰে? গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে যেতিয়া মোবাইল চাৰ্জত লগাই, সেই সময়ত মোবাইলত কিছুমান অদৰকাৰী কামবিলাক আপুনি কৰা বন্ধ কৰক। যেনেকৈ ধৰক এতিয়া এটা ফোন কল আহিছে, ফোন চাৰ্জত লগাইছে বুলি কি ফোন ৰিচিভ নকৰে নেকি? কৰিব, কোনো কথা নাই। মোবাইলত এটা ইণ্টাৰনেটৰ কাম কৰিব লগা হৈ আছে, কৰি লওক, কোনো কথা নাই, কিন্তু মিনিমাইজত বেছি বস্তু নাৰাখিব। যদি আপোনাৰ মোবাইলৰ ৰেম আৰু প্ৰচেচৰ বেছি আছে তেনেহ'লে আপুনি কিবা এটা কৰিব পাৰে, কিন্তু গেম বস্তুটো কি জানেনে? যিটো গেম আমি খেলোঁ, গেমটোৱে প্ৰচেচৰক বহুত কাম কৰিবলগীয়া হৈ যায়, মানে আপুনি যিবিলাক চাই আছে, এক ছেকেণ্ডত গেমটো মানে পাৰ হৈ গৈছে, গাড়ীৰ এটাৰ আগফালে পাৰ হৈ গৈছে, এইখিনি ইমাৰ্জেঞ্চি কাম কোনে কৰি আছে? প্ৰচেচৰে কৰি আছে। গতিকে প্ৰচেচৰে কষ্ট পালে, প্ৰচেচৰে হাৰ মানি যায় যে মই আৰু ভাই নোৱাৰিম, পিছত বেটাৰীয়ে আৰু তাৰ পদক্ষেপ লয়। গতিকে মোবাইল ব্লাষ্ট বেটাৰীৰ পৰাহে হয়, মোবাইলটো কিন্তু ব্লাষ্ট হৈ যাব পাৰে, আপোনাৰ যিটো চাৰ্কিট আছে মোবাইলৰ, যিটো ইঞ্জিন আছে, ইঞ্জিনটো ডেড হৈ যাব পাৰে, কিন্তু ব্লাষ্ট নহয়। ঠিক আছে বন্ধুসকল, ভিডিঅ'টোৰ পৰা ভাবিছোঁ আপোনালোকৰ বহুত হেল্প হ'ব, আপোনালোকে এনে কাম নকৰিব, আপোনালোকৰো এটা জীৱন আছে আৰু এই মোবাইল ফোনৰো জীৱন আছে। এতিয়া যদি মই খোৱাত বহোঁ আৰু কোনোবা যদি আহি ডিষ্টাৰ্ব দিয়ে, বেয়া কথা, ঠিক সেই মুহূৰ্তত যেতিয়া মোবাইলে চাৰ্জ লৈ, সেই সময়ত এই মোবাইলটোক অভাৰ ডিষ্টাৰ্ব দিয়াটো অতি বেয়া কথা। গাইজ, আপোনালোকে ভিডিঅ'টোৰ পৰা বহুত কথা জানিব, আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে, এটা লাইক কৰি দিয়ক ভিডিঅ'টো, আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিয়ক, আৰু যদি আপুনি মোৰ চেনেলৰ নতুন আলহী তেনেহ'লে ছাবস্ক্ৰাইব কৰি বেল আইকন দবাই দিয়ক, আৰু নেক্সট এটা ভিডিঅ'ত লগ পাম যেতিয়া আপোনালোকক সকলোকে চাহ খুৱাম। তো বন্ধুসকল, আজিৰ ভিডিঅ' ইমানেই, ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে আপোনাক অশেষ ধন্যবাদ। লাইফত বহুত সপোন আছে, নাজানো পুৰা হ'বনে নাই, কিন্তু এতিয়ালৈকে কোনো আশা এৰি দিয়া নাই, এদিন নহয় এদিন সকলোৱে মোক চিনি পাব, সকলোৱে আহি মোৰ লগত এখন চেলফি, অসমবাসী ৰাইজ প্লিজ মোক অলপ ছাপৰ্ট দিব তেতিয়াহে।